নমস্কাৰ আপোনালোকে চাই আছে ব্ৰেকফাষ্ট উইথ মাই নিউজ এনি আৰু লগত আছে মই হৰিদ্ৰা হাজৰিকা আৰু চাওঁ আজি কোনখন বাতৰি কাকতত কি কি বাতৰি শিৰোনাম দখল কৰিছে আৰু পোনপ্ৰথমে মই হাতত তুলি লৈছোঁ ৰাজ্যৰ এখন অন্যতম জনপ্ৰিয় বাতৰি কাকত আৰু সেইখন হৈছে নিয়মীয়া বাৰ্তা আৰু ইয়াতে যিটো প্ৰথমটো বাতৰি উল্লেখ কৰিছে সেইটো হৈছে ইউ পি এছ চিৰ অসামৰিক সেৱাৰ পৰীক্ষাৰ ফলাফল যিহেতু যোৱাকালিৰ দিনটোত ঘোষণা কৰা হৈছিলে আৰু সৰ্বভাৰতীয় পৰীক্ষাত উজ্বলিছে অসমৰ পাঁচগৰাকীকৈ শিক্ষাৰ্থীৰ নাম আৰু আৰণ্য শইকীয়াই লাভ কৰিছে 59 সংখ্যক স্থান আৰু যোৰহাটৰ সিজল আগৰৱালা 112 নিবেদিতা দত্ত 669 আৰু গুৱাহাটীৰ তপন ডেকাই 766 আৰু কোকৰাঝাৰৰ কিশোৰ সূত্ৰধৰ আছে 884 সংখ্যক স্থানত যিহেতু যোৱাকালিৰ দিনটো যিহেতু ইউ পি এছ চিৰ যিহেতু ফলাফল ঘোষণা কৰা হৈছিলে আৰু তাৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনতো প্ৰথমটো যিটো হেডলাইন সেইটো হৈছে সৰ্বভাৰতীয় পৰীক্ষাত উজ্বলি উঠিছে অসমৰ পাঁচগৰাকীকৈ শিক্ষাৰ্থীৰ নাম আৰু কেন্দ্ৰীয় লোকসেৱা আয়োগে যিহেতু যোৱাকালিৰ দিনটোত 2019 বৰ্ষৰ যিহেতু অসামৰিক সেৱাৰ পৰীক্ষাৰ ফলাফলত উজ্বলিছে পাঁচগৰাকীকৈ কীৰ্তিমান ছাত্ৰ ছাত্ৰী আৰু গুৱাহাটীৰ আৰণ্য শইকীয়া ইতিমধ্যে 59 সংখ্যক স্থান লাভ কৰাৰ কথাও ইয়াতে উল্লেখ কৰা হৈছে আহিছোঁ আন এক খবৰলৈ প্ৰধানমন্ত্ৰীয়ে আজি স্থাপন কৰিব পৰম আকাংক্ষিত আধাৰশিলা আৰু কামাখ্যাৰ মাটি পানীৰে ৰাম মন্দিৰৰ ভূমিপূজন ৰাম জন্মভূমিৰ পবিত্ৰ মাটিৰে শিলচৰৰ তিনি প্ৰজন্মৰ শিল্পীয়ে নিৰ্মাণ কৰিছে ৰামলালাৰ প্ৰতিমূৰ্তি আৰু তিনি বছৰত সম্পূৰ্ণ হ'ব বিশ্বৰ সবাতোকৈ ওখ মন্দিৰটো যিহেতু অযোধ্যাৰ মাটি আনি অসমতো একে আৰ্হিৰে ৰাম মন্দিৰ নিৰ্মাণ কৰিব হিন্দু সুৰক্ষা সেনা আৰু এই বাতৰি এতিয়া শিৰোনাম দখল কৰিছে যিহেতু আজিৰ দিনটোতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যিহেতু আধাৰশিলা স্থাপন কৰিব আৰু কামাখ্যাৰ মাটি পানীলে পানী লৈ গৈ যিহেতু ৰাম মন্দিৰৰ ভূমি পূজনৰ কথা যিহেতু ইয়াতে উল্লেখ কৰা হৈছে আৰু অনস্বীকাৰ্য হিচাপে ৰ'ব অযোধ্যাৰ ঐতিহাসিক ৰাম মন্দিৰ আৰু নিৰ্মাণত অসমৰ অৱদানৰ কথা ইতিমধ্যে ইয়াতে উল্লেখ কৰা হৈছে আৰু প্ৰধানমন্ত্ৰীয়ে আজিৰ দিনটোতে আধাৰশিলা স্থাপন কৰাৰ বাতৰি ইয়াতে শিৰোনাম দখল কৰিছে আহিছোঁ আন এক খবৰলৈ ৰাজ্যত 8 সপ্তাহত 10 লাখ কোভিড পৰীক্ষা সম্পন্ন আৰু অসম্ভৱক সম্ভৱ কৰিলে স্বাস্থ্য বিভাগে এয়া অসমৰ খবৰ আমি আপোনালোকক দি আছোঁ ৰাজ্যত 8 সপ্তাহত এই পৰ্যন্ত 10 লাখতকৈও বেছি কোভিড পৰীক্ষা ইতিমধ্যে সম্পন্ন হৈছে আৰু টুইটযোগে এই কথা উল্লেখ কৰিছে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিহেতু ৰাজ্যত কৰোণা কেন্দ্ৰিক পৰিৱেশ অধিক জটিল হৈ থকাৰ সময়তে আক্ৰান্তৰ সংখ্যাও কিন্তু প্ৰতিদিনে বৃদ্ধি পাই আছে আৰু সমান্তৰালভাৱে কৰোণাত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যাও কিন্তু বাঢ়ি গৈ আছে আৰু তাৰ মাজতে এইটো এটা ভাল খবৰ বুলি ক'ব লাগিব কাৰণ কি এই পৰ্যন্ত ৰাজ্যত 8 সপ্তাহত মাত্ৰ 10 লাখৰো বেছি কোভিড টেষ্ট এই পৰ্যন্ত সম্পন্ন হৈছে আহিছোঁ আন এক খবৰলৈ সীমা অতিক্ৰম ইমৰান খান কেবিনেটৰ স্পৰ্ধা আৰু জম্মু কাশ্মীৰৰ সামৰি পাকিস্তানৰ বিতৰ্কিত মানচিত্ৰ ৰাষ্ট্ৰসংঘটো দাখিলৰ প্ৰস্তুতি আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে যিহেতু জম্মু আৰু কাশ্মীৰক অন্তৰ্ভুক্ত কৰি পাকিস্তানে প্ৰকাশ কৰা নতুন মানচিত্ৰক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া আৰু তাৰ পাছতে এতিয়া এই বাতৰিয়ে শিৰোনাম দখল কৰিছে যে জম্মু কাশ্মীৰক সামৰি পাকিস্তানৰ বিতৰ্কিত মানচিত্ৰৰ কথা ইয়াতে উল্লেখ কৰা হৈছে আৰু ৰাষ্ট্ৰসংঘটো দাখিলৰ ইতিমধ্যে প্ৰস্তুতিৰ আবেদন ইতিমধ্যে দিয়া হৈছে আৰু সীমা অতিক্ৰম কৰিছে ইমৰান খান কেবিনেটৰ স্পৰ্ধা আৰু এই বাতৰি এতিয়া শিৰোনাম দখল কৰিছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত আহিছোঁ আন এক খবৰলৈ ৰাম জনমভূমিক বুকুত সাৱটি ঘৰত থাকিয়ে উৎসৱ পালনৰ বাবে সাজু চৌদিশে এতিয়া উখল মাখল আগতীয়া দেৱালীৰ আয়োজন অযোধ্যাবাসীৰ যিহেতু ঐতিহাসিক ৰাম মন্দিৰৰ আধাৰশিলা আজিৰ দিনটোত স্থাপন কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু আধাৰশিলা স্থাপনৰ লগে লগে অন্ত পৰিব কেইবা দশক জুৰি চলি থকা ৰাম জন্মভূমি আন্দোলন আৰু তাৰ পাছতে এতিয়া এই বাতৰি শিৰোনাম দখল কৰিছে নিয়মীয়া বাৰ্তা যে কৰোণাৰ সংক্ৰমণৰ বাবে যিহেতু চাক্ষুষ সাক্ষী হ'ব নোৱাৰাৰ দুখ থাকি গ'ল বহু কৰসেৱকৰ আৰু তাৰ পাছতে চৌদিশে এতিয়া উখল মাখল পৰিৱেশো দেখিবলৈ পোৱা গৈছে যিহেতু আগতীয়া দেৱালীৰ আয়োজন কৰিছে অযোধ্যাবাসী আৰু ৰাম জন্মভূমিক বুকুত সাৱটি ঘৰত থাকি উৎসৱ পালনৰ বাবে সাজু হৈছে দেশবাসী আৰু আজিৰ দিনটোতে ৰাম মন্দিৰৰ আধাৰশিলাৰ বাবে যাব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিছোঁ আন এক খবৰলৈ কৰোণাত পুনৰ মৃত্যু 6গৰাকীকৈ লোকৰ আৰু মঙলবাৰে আক্ৰান্ত হোৱাৰ সংখ্যা হৈছে 2,886জনলৈ আৰু এদিনতে ৰাজ্যত সৰ্বাধিক 59,000 কোভিড টেষ্ট সম্পন্ন হৈছে অৰ্থাৎ মঙলবাৰৰ দিনটোত ৰাজ্যত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা আছিলেগৈ 2,886গৰাকীকৈ লোক আৰু তাৰ মাজতে কিন্তু গুৱাহাটী মহানগৰী আছিলে 550গৰাকীকৈ আৰু এই পৰ্যন্ত যোৱাকালিৰ দিনটোত 6গৰাকীকৈ লোকে ইতিমধ্যে মৃত্যুক আঁকোৱালি লোৱা বাতৰি ইয়াতে শিৰোনাম দখল কৰিছে যিহেতু যোৱাকালিৰ দিনটোত ৰাজ্যত সৰ্বাধিক অৰ্থাৎ 59,000 কোভিড টেষ্ট সম্পন্ন হৈছিল আৰু তাৰ মাজতে কিন্তু 2,886গৰাকীকৈ লোকে ইতিমধ্যে এই কৰোণা ভাইৰাছত যিহেতু আক্ৰান্ত হৈছিলে তাৰ মাজতে গুৱাহাটী মহানগৰী আছিলে 550গৰাকীকৈ লোক আৰু এই পৰ্যন্ত 1700 আৰক্ষী বিষয়া জোৱান এই পৰ্যন্ত সংক্ৰমিত হোৱাৰ বাতৰি এতিয়া শিৰোনাম দখল কৰিছে যিহেতু 50,000 স্পৰ্শ কৰাৰ দিশে এতিয়া আক্ৰান্তৰ সংখ্যা আৰু যিহেতু কৰোণাৰ যিহেতু গণ সংক্ৰমণ যিহেতু দিনে দিনে বৃদ্ধি পাই আছে মৃতকৰ সংখ্যা যিহেতু দিনে দিনে বৃদ্ধি পাই আছে আৰু যোৱাকালিৰ দিনটোতে 59,000 কোভিড টেষ্ট সম্পন্ন হৈছিলে অসমত আৰু যোৱাকালিৰ দিনটোত 2,886গৰাকীকৈ লোক আক্ৰান্ত হৈছিলে তাৰ মাজতে কিন্তু গুৱাহাটী মহানগৰী আছিলে 550গৰাকীকৈ লোক আহিছোঁ আন এক খবৰলৈ
বিশ্বনাথত কোভিড কেয়ার ওয়ার্ডত সন্তান প্রসব আর কোভিড আক্রান্ত চিকিৎসকর তৎপরতার প্রসূতির সন্তান জন্ম আর এই বাতরি দেখিও নাম দখল করেছে বিশ্বনাথ চারিআলির অসামরিক চিকিৎসালয়ের কোভিড ওয়ার্ডর বিশ্বনাথে আজি পুয়া পাঁচ বজাত এগারী প্রসূতি এটি কন্যা সন্তান প্রসব করা ঘটনায় এটা যথেষ্ট চর্চার সৃষ্টি করেছে যেহেতু কোভিড আক্রান্ত চিকিৎসকর তৎপরতার প্রসূতির সন্তান জন্ম হওয়ার বাতরি এটি ইয়াতে শিরোনাম দখল করেছে আর বিশ্বনাথ কোভিড কেয়ার ওয়ার্ডতে সন্তান প্রসবর বাতরি ইয়াতে উল্লেখ করা হয়েছে আর আইজো আন এক খবর লয় সরকারক প্রতিশ্রুতি পালনের দাবি টেট উত্তীর্ণ শিক্ষক সমাজের শিক্ষা বিভাগের নতুন চুক্তি বাতিলর কথা ইয়াতে উল্লেখ করা হয়েছে যেহেতু যা বিধানসভা নির্বাচনের ভিজন ডকুমেন্টত বিজেপিয়ে অসমত সরকার গঠন করলে ঠিকাভিত্তিক টেট শিক্ষকর চাকরি নিয়মীয় করা হব বলে যেহেতু প্রতিশ্রুতি পালন করেছিল আর তারপরে এটা সরকারক প্রতিশ্রুতি পালনের দাবি উত্থাপিত করেছে টেট উত্তীর্ণ শিক্ষক সমাজে যেহেতু চাকরিয়া নিয়মীয়করণক লো পেলায় যথেষ্ট চর্চা যেহেতু অব্যাহত আছে আর তার মাজতে এটা বাতরি শিরোনাম দখল করেছে যেহেতু শিক্ষা বিভাগের নতুন চুক্তি বাতিলর লো পেলায় যেহেতু বিভিন্ন রাজ্যের যেহেতু বিভিন্ন প্রান্ত যেহেতু প্রতিবাদ চলি আছে আর তার মাজতে সরকারক প্রতিশ্রুতি পালনের বাবে এটা দাবি উত্থাপিত করেছে টেট উত্তীর্ণ শিক্ষা সমাজে আর বর্তমান মানে হাতত তুলে লোক অসমিয়া প্রতিদিন বাতরি কাকতখন আর ইয়াতে যেহেতু প্রথম বাতরি সেইটা হচ্ছে প্রশাসনীয় সেবার সর্বভারতীয় প্রতিযোগিতামূলক পরীক্ষাত সাফল্যর হাঁহি 819 মেধাবী প্রার্থীর আর শীর্ষত হরিয়ানার খেতিয়কর পুত্র আর এই বাতরি এটা অসমিয়া প্রতিদিন কাকতখনত শিরোনাম দখল করেছে যেহেতু রাজ্যের পাঁচ কীর্তিমানক মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে অভিনন্দন জ্ঞাপন করেছে আর আরণ্যকে কলে অসমত সেবা আগবার সুযোগ পাম আর 59 সংখ্যক স্থান লাভেরে গৌরব কড়িয়ালে প্রাক্তন ডিজিপি অসম সাহিত্য সভার সভাপতি কুল শইকীয়ার পুত্র আরণ্যকে আর যোরহাটর সিজল আগরওয়ালা 112 আর নিবেদিতা দত্ত 697 আর গুয়াহাটির তপন ডেকা 766 কোকরাঝারের কিশোর সূত্রধরের নাম ইয়াতে উল্লেখ করা আছে 784 সাফল্য আর যেহেতু প্রশাসনিক সেবার যেহেতু সর্বভারতীয় যেহেতু প্রতিযোগিতামূলক পরীক্ষাত সাফল্যের হাঁহি বিড়িঙেছে এটা 819 মেধাবী ছাত্রীর আর তার ছাত্রছাত্রীর আর ইয়াতে এটা বাতরি শিরোনাম দখল করেছে যেহেতু ইউপিএসসিত উজ্বলিছে 5 সন্তান আর অসমবাসী গৌরবান্বিত করে কেন্দ্রীয় লোকসেবা আয়োগ অর্থাৎ ইউপিএসসির প্রশাসনীয় সেবার পরীক্ষাত এইবার উজ্বলি উঠিছে রাজ্যের 5 কীর্তিমান আর দেশের ভিন্ন রাজ্যের মেধাবী শিক্ষার্থীসকলের কঠিন প্রতিযোগিতাত অবতীর্ণ হয়ে নিজের শ্রেষ্ঠত্ব প্রতিপন্ন করলে 5 সন্তানে আর এই বাতরিটা প্রত্যেকক্ষণ পেপারতে যেহেতু শিরোনাম দখল করে আছে আর ইউপিএসসির যেহেতু যাকালির দিনটি যেহেতু ফলাফল ঘোষণা করা হয়েছিল আর তাতে 5 সন্তান ইতিমধ্যে গৌরবান্বিত করার কথা ইয়াতে উল্লেখ করা হয়েছে আইজো আন এক খবরলৈ 500 অপেক্ষার অবসান অযোধ্যাত আজি রাম মন্দিরের আধারশিলা আর মাঙ্গলিক ধ্বনি আরতি বন্দনার মুখর আকাশ বতাহ কটকটিয়া নিরাপত্তার মাজত প্রধানমন্ত্রী করব ভূমি পূজা মুক্তি করব স্মারক ডাক টিকট আর রাম মন্দিরলৈ প্রেরণ শক্তিপীঠ কামাখ্যার মাটি আর রাম মন্দিরের আর্হি ছবি প্রকাশ প্রধানমন্ত্রীর কার্যালয় আর যেহেতু আজির দিনটিতে অযোধ্যায় রাম মন্দিরের আধারশিলার স্থাপন করব দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী আর তারপরে এটা এই বাতরি শিরোনাম দখল করেছে মাঙ্গলিক ধ্বনি আর আরতি বন্দনার ইতিমধ্যে মুখর হয়েছে আকাশ বতাহ আর কটকটিয়া নিরাপত্তার মাজতে প্রধানমন্ত্রী করব এই ভূমি পূজা মুক্তি করব স্মারক ডাক টিকট আর রাম মন্দিরের আর্হি ছবি প্রকাশ করব প্রধানমন্ত্রীর কার্যালয়ের ফল আর আইসো আন এক খবরলৈ পুনের 11 প্রাণহানি উমরানী দে প্রমোদ নার্জারী কৈলা বায়ন শ্রাদনা সরকার প্রণব শইকীয়া আরতি লিম্বু রানু শর্মা বাদল দেবনাথ মানিক সরকার ভবন লিকসন আর সজল আচার্য যেহেতু রাজ্যত করোনা আক্রান্ত ব্যক্তিক চিনাক্তকরণের স্বাস্থ্য বিভাগে সরকারি বেসরকারি কার্যালয় বজার সমার ব্যবসায়িক প্রতিষ্ঠান আদি যেহেতু র্যাপিড এন্টিজেন টেস্টর যেহেতু প্রক্রিয়া যেহেতু আরম্ভ করেছিল আর তারপরে এই সকল লোকের কথা ইয়াতে উল্লেখ করা হয়েছে যেহেতু এই পর্যন্ত রাজ্যত মুঠ আক্রান্তর সংখ্যা হয়েছে গল 48,161 জনলৈ বৃদ্ধি হয়েছে আর এই পর্যন্ত আরোগ্যর সংখ্যা হয়েছে 33,428 জনকৈ লোক আর যাকালির দিনট গুয়াহাটি মহানগরীর 550 জনলৈ আক্রান্ত হয়েছে করোনা ভাইরাসত আর তার মাজতে কিন্তু রাজ্যত 2,886 বৃদ্ধি পাইছে যাকালির দিনট করোনা ভাইরাসত আক্রান্ত রোগীর সংখ্যা আর যাকালির দিনট ইতিমধ্যে 6 লোকে মৃত্যু আঁকালি লওয়ার বাতরিও কিন্তু ইয়াতে শিরোনাম দখল করেছে আর আইজো আন এক খবরলৈ রাজ্যিক সভাপতি রঞ্জিত দাসর ঘোষণা নতুন দলে বিজেপির এটা ভোটরও ক্ষতি করব নোৱাৰে 42 লাখ সদস্য অতিরিক্ত এটাকৈ ভোট সংগ্রহ করলেও বিজেপিয়ে পাব 84 লাখ ভোট আর এই কথা এটা উল্লেখ করেছে রঞ্জিত দাসে রাজ্যিক সভাপতি রঞ্জিত দাসর ঘোষণা নতুন দলে বিজেপির এটা ভোটরও ক্ষতি করব নোৱাৰাৰ কথা ইয়াতে উল্লেখ করা হয়েছে আর 42 লাখ সদস্যই অতিরিক্ত যদি এটাকৈ ভোট সংগ্রহ করলেও কিন্তু বিজেপিয়ে পাব 44 লাখকৈ ভোট আর 2021 নির্বাচনের পূর্বে বিজেপির পরবর্তী কার্যনির্বাহ সমিতিয়ে ঘোষণা করেছে বিরোধীর বিরুদ্ধে রাজনৈতিক শক্তি খেল আর তারপরে রাজ্যিক সভাপতি রঞ্জিত দাসে এই ঘোষণা করেছে
আৰাইছো অনেক খবৰলৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ সংবাদমেল আৰু যেহেতু যোৱাকালি দিনটো ৰিপুণ বৰাই এখন সংবাদমেলৰ সম্বোধন কৰিছিল আৰু তাৰ পাছতে এই বাতৰি এটা হিউ নাম দখল কৰিছে বিদ্যালয়ৰ প্ৰাদেশিকৰণত বৈষম্যৰ আশ্ৰয় লৈছে হিমন্ত বিশ্বয় আৰু 766 খন যোগ্য শিক্ষানুষ্ঠানৰ ভিতৰত মাত্ৰ 355 খনহে প্ৰাদেশিকৰণ কৰিব বিচৰাৰ আঁৰত আছে বিজেপিৰ নিকৃষ্ট ৰাজনীতি আৰু শিক্ষানুষ্ঠান প্ৰাদেশিকৰণৰ নামত বিজেপি চৰকাৰ তথা শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চৰম বৈষম্যমূলক নীতিৰ আশ্ৰয় লোৱা বুলি অভিযোগ উত্থাপিত কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ৰিপুণ বৰা আৰু বিদ্যালয় প্ৰাদেশিকৰণত বৈষম্যৰ আশ্ৰয় লৈছে বুলিও হিমন্ত বিশ্বৰ কথা উল্লেখ কৰিছে ৰিপুণ বৰাই আৰু যোৱাকালিৰ দিনটোত এই বাতৰি এটা হিউ নাম দখল কৰিছে যিহেতু 766 খনকৈ যোগ্য শিক্ষানুষ্ঠানৰ ভিতৰত মাত্ৰ 355 খনহে প্ৰাদেশিকৰণ কৰিব বিচৰাৰ আঁৰত আছে বিজেপিৰ নিকৃষ্ট ৰাজনীতি আৰু এই বাতৰি এটা হিউ নাম দখল কৰিছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত আৰু আহিছো আন এক খবৰলৈ পুনৰ সৰব প্ৰাথমিক বিদ্যালয়ৰ ঠিকাভিত্তিক শিক্ষক 60 বছৰলৈ চাকৰিৰ সুৰক্ষাৰ প্ৰতিশ্ৰুতি দি প্ৰতাৰণা কৰিলে চৰকাৰে যিহেতু বিনা চৰ্তে বেতন সুৰক্ষাসহ চাকৰি নিয়মীকৰণৰ দাবীত পুনৰ সৰব হৈ পৰিছে ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়ত কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকল আৰু মণিপুৰ চৰকাৰে যদি সকলো ঠিকাভিত্তিক কৰ্মৰত শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ কৰিব নোৱাৰে আৰু তাৰ বাতৰি দেখিও নাম দখল কৰিছে যে মণিপুৰ চৰকাৰে সকলো ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ কৰিব আৰু পাৰিলে অসমে কিয় নোৱাৰে আৰু নতুন চুক্তিপত্ৰত চহী কৰিবলৈ শিক্ষকক বাধ্য কৰোৱাটো দুৰ্ভাগ্যজনক বুলি উল্লেখ কৰা হৈছে আৰু ইতিমধ্যে পুনৰ সৰব হৈছে প্ৰাথমিক বিদ্যালয়ৰ ঠিকাভিত্তিক শিক্ষক আৰু 60 বছৰলৈ যিহেতু চাকৰিৰ সুৰক্ষাৰ প্ৰতিশ্ৰুতি দি প্ৰতাৰণা কৰিছে বুলি চৰকাৰে এই বাতৰি দেখিও নাম দখল কৰিছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত আৰু বৰ্তমান মই হাতত তুলি লৈছোঁ আমাৰ অসম বাতৰি কাকতখন আৰু ইয়াতে যিটো প্ৰথমটো বাতৰি সেইটো হৈছে পুৱা ভূমি পূজনৰ পাছত ৰাম মন্দিৰৰ শিলান্যাস কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু আজি অযোধ্যাত মোদীৰ ঘৰতে থাকিব আদৱানী আৰু যিহেতু ৰাম লালাৰ পুৰোহিত বঞ্চিত কৰা হৈছে আৰু কাশ্মীৰৰ পৰা আহিছে পূজাৰীৰ প্ৰথম নিমন্ত্ৰণী পত্ৰ ইকবাল আনৰিছলৈ উজনি অসমৰ ঢলাশদিয়া দলঙৰ উদ্বোধনী অনুষ্ঠানতেই হওক বা কিংবা চন্দ্ৰ অভিযানৰ চূড়ান্ত মুহূৰ্তৰ ইজবোৰ পৰ্যবেক্ষণ কক্ষ সকলোতে প্ৰচাৰৰ আলোক নিজৰ পক্ষে টানি নিয়াত সিদ্ধহস্ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু যিহেতু আজিৰ দিনটোতে অযোধ্যাত নৰেন্দ্ৰ মোদীয়ে যিহেতু আধাৰশিলা স্থাপন কৰিব আৰু প্ৰত্যেকখন বাতৰি কাকতত এতিয়া দেখিবলৈ পোৱা গৈছে এই বাতৰি এতিয়া শিৰোনাম দখল কৰিছে যিহেতু পুৱা ভূমি পূজনৰ পাছত ৰাম মন্দিৰৰ শিলান্যাস কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু আজি অযোধ্যাত মোদী আৰু ঘৰতে থাকিব আদৱানী এই বাতৰি এতিয়া শিৰোনাম দখল কৰিছে আৰু আহিছোঁ আন এক খবৰলৈ অক্সিজেনৰ অভাৱত কোভিড ৰোগীৰ মৃত্যু এই ঘটনা সংঘটিত হৈছে জে এম চি এইচত অৰ্থাৎ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত মৃত্যু হোৱা গৌৰৱ চাহানীৰ পিতৃ অশোক চাহানী আজি চিকিৎসা মহাবিদ্যালয়খনৰ সন্মুখত ৰূপায়ণ কৰা প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰি কান্দোনত ভাঙি পৰে আৰু অক্সিজেনৰ অভাৱত এতিয়া কোভিড ৰোগীৰ মৃত্যু হোৱাৰ বাতৰি ইতিমধ্যে চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু হাস্পতালৰ সন্মুখত ধৰ্ণা বিক্ষোভৰ যিহেতু ঘটনা সংঘটিত হৈছে আৰু জে এম চি এইচত সংঘটিত হৈছে ভয়ংকৰ ঘটনা আৰু যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ 30 জুলাইত মৃত্যু হোৱা গৌৰৱ চাহানীৰ পিতৃ অশোক চাহানী আজি চিকিৎসা মহাবিদ্যালয়ৰ সন্মুখতে ৰূপায়ণ কৰা প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰি কান্দোনত ভাগি পৰে যিহেতু অক্সিজেনৰ অভাৱত নিজৰ পুত্ৰক হেৰুৱাইছিলে এগৰাকী ব্যক্তি আৰু অক্সিজেনৰ অভাৱত কোভিড ৰোগীৰ মৃত্যু এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু আহিছোঁ আন এক খবৰলৈ দুবাৰকৈ ইউ পি এছ চিত সফল হৈও সন্তুষ্ট হোৱা নাছিল আৰণ্যক যিহেতু সৰ্বভাৰতীয় অসামৰিক প্ৰতিযোগিতামূলক পৰীক্ষাত দুবাৰকৈ সুখ্যাতিৰে উত্তীৰ্ণ হোৱাৰ পাছতো ফলাফলক লৈ সন্তুষ্ট নোহোৱা এজন ছাত্ৰ আৰু প্ৰথমবাৰতে কেন্দ্ৰীয় লোকসেৱা আয়োগৰ অসামৰিক প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হৈ ভাৰতীয় আৰক্ষী সেৱাত নিযুক্তি লাভ কৰিছিল যদিও পৰীক্ষাত নিজৰ স্থানক লৈ যিহেতু সুখী হোৱা নাছিলে তেওঁ আৰু তাৰ পাছতে তেওঁ দুবাৰকৈ ইউ পি এছ চিত সফল হোৱাৰ পাছতো যিহেতু সন্তুষ্ট হোৱা নাছিল আৰু যোৱাকালিৰ দিনটো যিহেতু আৰণ্যই এটা ভাল স্থান লাভ কৰিছে আৰু অসমৰ বাবে যিহেতু গৌৰৱ কঢ়িয়াই আনিছিল আৰু ধাৰাবাহিকভাৱে 3বাৰকৈ সৰ্বভাৰতীয় অসামৰিক সেৱাৰ প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হৈ এইবাৰ 59 সংখ্যক স্থানেৰে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে এগৰাকী ছাত্ৰই আৰু আৰণ্যক লৈ এতিয়া সমগ্ৰ অসম গৌৰৱান্বিত আৰু আহিছোঁ আন এক খবৰলৈ লকডাউন ভংগ গুৱাহাটীত এই পৰ্যন্ত 187জনক গ্ৰেপ্তাৰ কৰা হৈছে মহামাৰী কৰোণা ভাইৰাছ প্ৰতিৰোধ কৰিবলৈ ৰাজ্য চৰকাৰে যিহেতু গুৱাহাটীত লকডাউন ঘোষণা কৰাৰ পাছতো একাংশ লোকে লকডাউনৰ নীতি নিৰ্দেশনা উলংঘা কৰাৰ গুৰুত্বৰ অভিযোগ উত্থাপিত হৈছে আৰু দেখিবলৈ পোৱা গৈছে এই বাতৰি এটা নাম দখল কৰিছে যে লকডাউনত ভংগ যিসকল লোকে লকডাউন ভংগ কৰিছে তাৰ মাজতে কিন্তু গুৱাহাটীত 187জনকৈ লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু যিহেতু নীতি নিৰ্দেশনা কিছুমান যিহেতু জাৰি কৰা হৈছিল আৰু সেইসমূহ নীতি নিৰ্দেশনা উলংঘা নকৰাৰ এক গুৰুতৰ অভিযোগ উত্থাপিত হৈছে আৰু মহানগৰ আৰক্ষীয়ে লকডাউনৰ নীতি নিৰ্দেশনা উলংঘা কৰা লোকসকলৰ বিৰুদ্ধে এতিয়া অভিযান অব্যাহত ৰাখিছে
আৰু বৰ্তমান মই হাতত তুলি লৈছো অসমীয়া খবৰ বাতৰি কাকতখন আৰু ইয়াতে যেটো প্ৰথমটো বাতৰি হেতু হৈছে প্ৰাক্তন ডিজিপি কুলধৰ হৈকিয়াৰ পুত্ৰ 17 বেটছৰ আইপিএছ অৰণ্য হৈকিয়া 59 স্থানৰে লাভ কৰিলে আইএএছ আৰু ইউপিএছএত উজলিছে 5 গৰাকী কৈকৃতি অসম সন্তান আৰু যেহেতু এই বাতৰি এটা প্ৰত্যেকখন বাতৰি কাকততে শিৰোনাম দখল কৰিছে আৰু উত্তীৰ্ণ প্ৰাৰ্থীলৈ ইতিমধ্যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শুভেচ্ছা জ্ঞাপন কৰিছে আৰু কৰোনা আৰু বানৰ দুৰ্যোগৰ মাজতে আচলতে ৰাজ্যবাসীলৈ এই 5 গৰাকী সন্তানে যিহেতু ভাল বাৰ্তা যিহেতু কঢ়িয়াই আনিছে আৰু তাৰ পাছতে এতিয়া এইসকল লোকক অভিনন্দন জ্ঞাপন কৰা হৈছে আৰু তাৰ লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও শুভেচ্ছা জ্ঞাপন কৰা বাতৰি এতিয়া শিৰোনাম দখল কৰিছে আৰু আহিছোঁ আন এক খবৰলৈ অবৈধ নিৰাপত্তাৰ দুৰ্গত পৰিণত ৰামৰ উপজাভূমি দেশজুৰি কঠোৰ সতৰ্কতা হাজো অযোধ্যাৰ ৰাম জনমভূমি মন্দিৰৰ আজি ভূমিপূজন যিহেতু কেইবা শতিকাজোৰা প্ৰতীক্ষাৰ অন্ত পেলাই তীৰ্থক্ষেত্ৰ অযোধ্যাত বুধবাৰে শুভাৰম্ভণি ঘটিব ৰাম মন্দিৰৰ নিৰ্মাণ পৰ্ব আৰু জন্মভূমি অযোধ্যাত ভগৱান শ্ৰীৰামচন্দ্ৰৰ এক অনন্য সুন্দৰ মন্দিৰ নিৰ্মাণেৰে ভাৰতকে ধৰি বিশ্বৰ প্ৰান্তে প্ৰান্তে থকা ৰাম ভক্তসকলৰ দীৰ্ঘদিনীয়া আশা বাস্তৱায়িত হোৱাৰ ক্ষণ যেন গণনাৰে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে এতিয়া অযোধ্যাত আৰু ইতিমধ্যে এক ভাল পৰিৱেশ বুলি ক'ব লাগিব যিহেতু তাতে ইতিমধ্যে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে এইসমূহ দৃশ্য আমি আপোনালোক দেখুৱাইছোঁ আৰু সাজু হৈছে ইতিমধ্যে অযোধ্যা আৰু ৰাম জন্মভূমি মন্দিৰৰ আজি যিহেতু ভূমিপূজন আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যিহেতু আধাৰশিলা স্থাপন কৰিব আৰু প্ৰত্যেকখন বাতৰি কাকততে এতিয়া এই বাতৰিয়ে শিৰোনাম দখল কৰা দেখিবলৈ পোৱা গৈছে আৰু আহিছোঁ আন এক খবৰলৈ ৰাজ্যত একেদিনাই 6জনকৈ লোকৰ মৃত্যু আৰু মহামাৰী কৰোণাত আক্ৰান্ত হৈ ৰাজ্যত পুনৰ 6জনকৈ লোকে ইতিমধ্যে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে টুইটযোগে এই কথা প্ৰকাশ কৰিছে যিহেতু যোৱাকালিৰ দিনটোত 59,000 কোভিড টেষ্ট যিহেতু সম্পন্ন হৈছিল আৰু তাৰ মাজতে কিন্তু ৰাজ্যৰ বিভিন্ন প্ৰান্তত 2,886জনলৈ লোক আক্ৰান্ত হৈছিল আৰু তাৰ মাজতে কিন্তু গুৱাহাটী মহানগৰী আছিলে 550জনকৈ লোক আৰু যোৱাকালিৰ দিনটোত এই বাতৰি এটা শিৰোনাম দখল কৰিছে যিহেতু যোৱাকালিৰ দিনটোত ইতিমধ্যে 6জনকৈ লোকে কৰোনা ভাইৰাছত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে আহিছোঁ আন এক খবৰলৈ অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ নামতো বিজেপিৰ পাবলুটি আৰু বঞ্চিত কৰিলে বিজ্ঞান শাখা যিহেতু ছবছৰীয়া অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ স্মৃতি ৰক্ষাৰ নামত পূৰ্বৰ অগপ চৰকাৰে সুদীৰ্ঘ দিন ধৰি প্ৰতাৰণা কৰাৰ দৰে ৰাজ্যিক বিজেপি চৰকাৰখনেও পাবলুটি মৰাৰ অভিযোগ উত্থাপিত হৈছে আৰু জন্মস্থান ভৱানীপুৰৰ উজান বৰবাৰীত 2017ৰ শ্বহীদ দিৱসত মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী হিমন্তই দিয়া প্ৰতিশ্ৰুতি গ'ল অথলে আৰু এই বাতৰি এটা শিৰোনাম দখল কৰিছে অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ নামতো বিজেপিৰ পাবলুটি আৰু বঞ্চিত কৰিলে বিজ্ঞান শাখা আৰু বৰ্তমান মই হাতত তুলি লৈছোঁ আছাম ট্ৰিবিউন বাতৰি কাকতখন আৰু ইয়াতে যিটো প্ৰথমটো বাতৰি সেইটো হৈছে ডেডিকেটেড ডি ডি আছাম চেনেল লঞ্চ আৰু এই বাতৰি এতিয়া শিৰোনাম দখল কৰিছে যিহেতু ইউনিয়ন মিনিষ্টাৰ ব্ৰডকাষ্টিং মিনিষ্টাৰ প্ৰকাশ জাভেদকাৰে লঞ্চ কৰিছে ডি ডি আছাম চেনেল আৰু ডি ডি আছাম চেনেলটো হ'ব 24 আৱাৰ্ছৰ ব্ৰডকাষ্টিং মিডিয়া 24 আৱাৰ্ছত অসমৰ হৈ বাতৰি সম্প্ৰচাৰ কৰিব ডি ডি এ আৰু এই বাতৰি এতিয়া শিৰোনাম দখল কৰিছে যিহেতু প্ৰকাশ জাভেদকাৰ ব্ৰডকাষ্টিং আৰু ইউনিয়ন মিনিষ্টাৰে এই উল্লেখ কৰিছে যে ডি ডি আছামে অসমৰ হৈ 24 ঘণ্টাই ডেডিকেটেড হৈ পেলাই কাম কৰিব আৰু তাৰ পাছতে ভিডিঅ' কনফাৰেন্সিং যোগে নিউ দিল্লীৰ পৰা তেওঁ এই কথা উল্লেখ কৰিছিল আৰু বাতৰি এতিয়া শিৰোনাম দখল কৰিছে আছাম ট্ৰিবিউন বাতৰি কাকতখনত আহিছোঁ আন এক খবৰলৈ ফাইভ ফ্ৰম আছাম ক্লিয়াৰ ইউ পি এছ চি এক্সাম আৰু যোৱাকালিৰ দিনটোত যিহেতু ইউ পি এছ চিৰ ফলাফল ঘোষণা কৰা হৈছিল আৰু তাৰ পাছতে যিহেতু 5 গৰাকী কয় অসম সন্তানে যিহেতু অসমৰ বাবে যিহেতু গৌৰৱ কঢ়িয়াই আনিছিল আৰু তাৰ পাছতে আছাম ট্ৰিবিউন বাতৰি কাকতখনতো এই বাতৰিয়ে শিৰোনাম দখল কৰা পৰিলক্ষিত হৈছে আহিছোঁ আন এক খবৰলৈ ষ্টেট কমপ্লিটছ 1 মিলিয়ন কোভিড-19 টেষ্ট আৰু এই পৰ্যন্ত ৰাজ্যত 1 মিলিয়নৰো বেছি কোভিড-19 টেষ্টৰ যি সম্পন্ন হোৱাৰ বাতৰি এতিয়া শিৰোনাম দখল কৰিছে আছাম ট্ৰিবিউন বাতৰি কাকতখনত যিহেতু ৰাজ্যত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে কৰোনাৰ গণসংক্ৰমণ আৰু তাৰ মাজতে এতিয়া এই বাতৰি শিৰোনাম দখল কৰিছে যে এই পৰ্যন্ত ৰাজ্যত 1 মিলিয়নতকৈও বেছি কোভিড-19 টেষ্ট ইতিমধ্যে সম্পন্ন হৈছে আহিছোঁ আন এক খবৰলৈ গাইডলাইনছ ইছ্যুড ফৰ ইণ্ডিপেণ্ডেন্স ডে চেলিব্ৰেশ্যন যিহেতু স্বাধীনতা দিৱস সমাগত আৰু স্বাধীনতা দিৱসক লৈ ইতিমধ্যে ৰাজ্যজুৰি যিহেতু ব্যাপক চৰ্চা হৈছে আৰু যিহেতু জনসমাগম যিহেতু হ'ব নোৱাৰে যিহেতু কোভিড-19ৰ যি পেণ্ডেমিক আৰু তাৰ মাজতে যিহেতু ইণ্ডিপেণ্ডেন্স ডে যিহেতু চেলিব্ৰেট কৰিব লাগিব তাৰ মাজতে কিছুমান গাইডলাইনছৰ কথা ইয়াতে উল্লেখ কৰা হৈছে আৰু ষ্টেট গভৰ্ণমেণ্টে কিছুমান গাইডলাইনছ দি দিছে আৰু স্বাধীনতা দিৱসক লৈ যিহেতু কিছু গাইডলাইনছ যিহেতু বান্ধি দিয়া হৈছে আৰু ষ্টেট গভৰ্ণমেণ্টে এই গাইডলাইনছ কিছুমান বান্ধি দিছে আৰু এই গাইডলাইনছৰ প্ৰতি লক্ষ্য ৰাখিয়েই স্বাধীনতা দিৱস পালন কৰিব লাগিব বুলিও এই কথা উল্লেখ কৰা হৈছে হ'ব আৰু ব্ৰেকফাষ্ট উইথ মাই নিউজ এনিত আজিৰ বাতৰি ইমানেই আছিলে কাইলৈ পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ এনেদৰে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাবলৈ ফ'ল' কৰক আমাৰ ৱেব পেজ www.mynewsany.com আমাৰ ইউটিউব চেনেলৰ লিংক youtube.com/mynewsany ছাবস্ক্ৰাইব কৰক আৰু লগতে ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব
ফেসবুক পেজৰ আমাৰ লিংক facebook.com/mynewsany আমাক ফলো কৰক টুইটাৰতো twitter.com/mynewsany ইনষ্টাগ্ৰামতো আমাৰ আইডি হৈছে instagram.com/mynewsany সকলোতে ফলো কৰক আপোনালোকৰ প্ৰিয় ৱেব চেনেল mynewsany local vocal and global